নমস্কার অপরাধ নামার হইতে স্টুডিওত মহিমা শ্রী অবহিহত হত্যাকারী প্রেমিকা গ্রেপ্তার করিলে বরপেটা আরক্ষীয়ে ময়দুল ইসলাম হত্যাকাণ্ডর চারি দিন পাছত আরক্ষীর জেলত পরিছে অভিযুক্ত ছাত্রীগৰাকী বিবি কলেজের সন্মুখত কথা পাতি থকার সময়তে প্রেমিক ময়দুলক চুরীরে উপর্যুপরি আক্রমণ করে হত্যা করেছিল ছাত্রীগৰাকীয়ে প্রেমিকক চুরীরে হানি হত্যা করা ছাত্রীক গ্রেপ্তার জব্দ হত্যাকাণ্ডত ব্যবহার করা চুরি বরপেটার বিবিকে কলেজের সম্মুখত প্রেমিক ময়দুল ইসলামক হত্যা করার পাছতেই বান্ধবীর স্কুটি লৈ পলায়ন করেছিল অভিযুক্ত ছাত্রীয়ে আত্মগোপন করে থাকা অভিযুক্ত করায়ত্ত করিবলৈ জাল মেলিছিল বরপেটা আরক্ষীয়ে হত্যাকাণ্ডর চারিদিনের পাছত আরক্ষীর জালত ভরি দিলে অভিযুক্তই গোপন সূত্রর পম খেদি বরপেটা শহরের মেটুয়াকুচির পর আরক্ষীয়ে গ্রেপ্তার করিলে ছাত্রীগৰাকীক দুয়োরে মাজত আছিল সাত বছরীয় প্রেমর সম্পর্ক কিন্তু সম্বন্ধত আত্মীয় হওয়ার বাবেই বাধা আহিছিল প্রেমত পরিয়ালের হেঁচাত আন এগারী যুবতীক বিয়া পাতিছিল ময়দুলে বিচ্ছেদর সেই আঘাত সহ্য করিব নোৱাৰি বিয়ার তিনিদিন পাছতে মেধাবী ছাত্রীগৰাকীয়ে ললে চরম সিদ্ধান্ত ফোন করে কলেজলৈ মাতি আনিলে ময়দুলক বরপেটার নগাঁওর বিবিকে কলেজের সম্মুখত কথা পাতি থাকার মাজতে বেগর পর এই চুরীখন উলিয়াই ছাত্রীগৰাকীয়ে হানিলে ময়দুলের পিঠিত সেই ভয়ঙ্কর ঘটনার সময়ত পিন্ধি থাকা একজোর ইউনিফর্মর সঙ্গে চারিদিনের পাছত বরপেটা আরক্ষীয়ে গ্রেপ্তার করিলে ছাত্রীগৰাকীক এতিয়া আরক্ষীর জেরাত পোহরলৈ আহিব চাঞ্চল্যকর হত্যাকাণ্ডর আঁরর সকল রহস্য বরপেটার পর নিরঞ্জন দাস নিউজ 18 নর্থ ইস্ট বলাৎকারের বিরুদ্ধে উচ্চতম ন্যায়ালয়ে কঠোর আইন প্রবর্তন করার পাছতো দেশত সংঘটিত হয়ে আহিছে জঘন্য ঘটনা রাজ্যের কেবাটাও প্রান্তত চকলেটর প্রলোভন দি ফুলকমলিয়া শিশুক ধর্ষণ লম্পট যুবক তথা আত্মীয়র দুই নরপিশাচ করায়ত্ত করে উত্তম মধ্যম সোধায় রাইজে চকলেটর প্রলোভনের ফুলকমলিয়া শিশুক ধর্ষণ সংকটজনক অবস্থাত ঘন অরণ্যত উদ্ধার শিশুটি ঘটনার স্থান ধুবুরী কোকরাঝার সীমান্তর ঠুরিয়া পাহাড় দ্বিতীয় ঘটনা সংঘটিত হল বরপেটার ফেল্লাত চকলেটর প্রলোভন দিয়ে এটি সাত বছরিয়া কন্যা শিশুক বলাৎকার এটা নরপিশাচর মুমূর্ষু অবস্থাত ঘন জঙ্গলের মাজত উদ্ধার শিশুটি এই জঘন্য ঘটনা সংঘটিত হল ধুবুরী কোকরাঝার সীমান্তর ঠুরিয়া পাহাড়ত ধুবুরী কোকরাঝার সীমান্ত থুরিয়া পাহাড় গাঁর যা সন্ধিয়ার এই ঘটনায় কিন্তু জোকারি গেছে সমগ্র অঞ্চলক পাখন্ড যখন্ড আসলে এই এনে ধরনের একটা অসভ্য আচরণ করেছে বা এনে ধরনের একটা অসভ্য কাম করেছে রাইজে বিরাইজে বিচারিছে তার দৃষ্টান্তমূলক শাস্তি হোক আর ফাস্ট ট্রেক আদালতের জড়িয়ে ফাঁসির ব্যবস্থা করক শিশুটির কান্দনের শব্দ শুনে ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হয়ে শিশুটিক উদ্ধার করে প্রেরণ করে চিকিৎসালয় এই ঘটনার পাছতে নরপিকা সামিউল হকক আটক করে উত্তম মধ্যম সোধায় উত্তেজিত রাইজে বর্তমান সংকটজনক অবস্থাত উন্নত চিকিৎসার বাবে গুয়াহাটীলৈ প্রেরণ করে শিশুটিক নরাধম সামিউলক ফাস্ট ট্রেক আদালতের জড়িয়ে ফাঁসির দাবি জানাইছে স্থানীয় রাইজে সামিউল হক নাগ যুবক এজনে কালি বিয়া খাবলে আহি আমার এই অঞ্চলের কনমানি ফুলকুমলিয়া শিশু এটিক মানে ফুসলাই নি বিস্কুট কিনি দিয়ার নামত জঙ্গললৈ গৈ মানে যা মানে ধর্ষণ বা নির্যাতনের ঘটনা সংঘটিত করলে তাক আমি তীব্র ভাষায় গরিহণা দিছ জেলা প্রশাসন তথা সরকারে এক দৃষ্টান্তমূলক পদক্ষেপে ফাস্ট ট্রেক আদালতের জড়িয়ে মানে সশ্রম কারণদণ্ড দৃষ্টান্তমূলক শাস্তি হবল ইফালে বরপেটার ভেল্লার সমীপর খারুয়াপাড়াতো চকলেটর প্রলোভন দেখুয়ে সম্পর্কীয় ভিনিয়েকে ধর্ষণ করে এজনী কনমানিক তাঁতিকুচির নিজের ঘরলৈ নি সাত বছরীয় কন্যা শিশুটিক ধর্ষণ করেছিল এই দম্পত নবীবর দেওয়ানে পরিয়ালের এজাহারের ভিত্তিত বরপেটা আরক্ষীয়ে গ্রেপ্তার করেছেন ধর্ষণকারী নবীরক ধুবুরীর জ্যোতির্ময় চক্রবর্তী আর বরপেটার নিরঞ্জন দাস নিউজ 18 নর্থ ইস্ট
স্বাধীনতাৰ 73 বছৰ পাছতো দেশৰ পৰা নিৰ্মূল হোৱা নাই জাতিভেদৰ বৰ্বৰ প্ৰথা যুগ যুগ ধৰি উচ্চবৰ্ণ হিন্দুৱে চলাই অহা তেনে বৰ্বৰতাৰে শেহতীয়া চিকাৰ হ'ল তামিলনাডুৰ এজন দলিত সম্প্ৰদায়ৰ লোক একবিংশ শতিকাত নিৰ্লজ্জ ঘটনা তামিলনাডুত উচ্চবৰ্ণ হিন্দুৰ নিৰ্মম আচৰণ মৃতদেহৰ প্ৰতিও এথানি মৰম নাই বৰ্ণ হিন্দু দলিত হোৱাটোৱে যেন অপৰাধ দলিত হোৱা বাবেই মৃতদেহৰ সহযাত্ৰাত বাধা দিলে একাংশ নিৰ্দয়ে বৰ্ণ হিন্দু অধ্যুষিত অঞ্চলৰ মাজেৰে এজন দলিত লোকৰ সহযাত্ৰাত বাধা দিয়াৰ বাবেই ৰাইজে ল'বলৈ বাধ্য হ'ল এই অভিনৱ পন্থা বিশ পুৰুষ দলঙৰ পৰা ৰছীৰে তললৈ নমাবলৈ বাধ্য হ'ল মৃতদেহ শিলাময় পথেৰে গৈ চিতাত তুলিলেগৈ মৃতদেহ আধুনিক সমাজক লজ্জিত কৰা এই ঘটনাটো তামিলনাডুৰ ভেল্লোৰ জিলাৰ নাৰায়ণাপুৰম গাঁৱৰ সহযাত্ৰাত ভাগ লোৱা এজন দলিতৰ কেমেৰাত বন্দী হোৱা এই দৃশ্যই সম্প্ৰতি খলকনি তুলিছে সমগ্ৰ দেশত পোহৰলৈ আহিছে এমুঠিমান দলিতৰ ওপৰত যুগ যুগ ধৰি চলি থকা সংখ্যাগরিষ্ঠ উচ্চবর্ণ হিন্দুর বর্বর নির্যাতনের সিয়া কাহিনী দেশে 73 সংখ্যক স্বাধীনতা দিবস উদযাপন করার কেইদিনমান পিছতেই সংঘটিত হওয়া এই ঘটনায় উদঙাই দিছে ভারতীয় সমাজ ব্যবস্থার কেরু বহু আইন প্রণয়নের পিছতো যে কেরু আঁতরাব পৰা নাই দেশের শাসক পক্ষ ব্যুরো রিপোর্ট নিউজ 18 অসম বহিৰাজ্যত অসমীয়া যুৱকৰ আত্মহত্যা প্ৰেমিকাৰ সপোন পূৰ কৰিবলৈ উচ্চ শিক্ষাৰ বাবে হায়দৰাবাদলৈ যোৱা বৰপেটাৰ ৰাহুল আমিন নামৰ এজন যুৱকৰ আত্মহত্যা প্ৰেমিকাৰ প্ৰতাৰণাৰ বাবে যুৱকজনে আত্মহত্যা কৰাৰ সন্দেহ পৰিয়ালৰ লোকৰ এটা ভিডিঅ' কল ফোনৰ এটা মূৰে প্ৰেমিক আনটো মূৰত প্ৰেমিকা মাজত 2000 কিলোমিটাৰৰ ব্যৱধান কথোপকথনৰ বিষয় প্ৰেম কথা চলি থাকোঁতেই সংঘাত সৃষ্টি পৰিণতি অপমৃত্যু চিপ লৈ আত্মহত্যা প্ৰেমিক প্ৰেমিকাৰ সপোন পূৰ কৰিবলৈ ফাৰ্মাচিষ্ট পঢ়িবলৈ হায়দৰাবাদলৈ গৈছিল বৰপেটাৰ বাঘবৰৰ ৰাহুল আমিন নামৰ যুৱকজন হায়দৰাবাদৰ বালাজী ইনষ্টিটিউট অফ ফাৰ্মাচিউটিকেল ছায়েন্সত ফাৰ্মাচিষ্টৰ ছাত্ৰাবাসত চিপ লৈ আত্মহত্যা কৰে ৰাহুলে প্ৰেমিকাৰ প্ৰতাৰণাৰ বাবে যুৱকজনে আত্মহত্যা কৰিবলৈ বাধ্য হ'ল বুলি অভিযোগ তুলিছে পৰিয়ালৰ লোকে ৰাহুলৰ অবৰ্তমানত আন যুৱকৰে প্ৰেমৰ সম্পৰ্ক গঢ়ি তোলা বুলি কৈ ফটো প্ৰেৰণ কৰিছিল প্ৰেমিকাই মোৰ দাদাক সেই ছোৱালীজনীয়ে বিয়া হৈছে বুলি কৈ এজন ব্লেক ল'ৰাৰ লগত পিকচাৰ দি মোৰ দাদাৰ ব্ৰেইনটো এটাক কৰি দিছিল মৃত্যুৰ পূৰ্বে ৰাহুল আমিনে ছুইচাইড নোট লিখি থৈ যোৱা বুলি জানিবলৈ দিছে পৰিয়ালৰ লোকে হায়দৰাবাদৰ পৰা ৰাহুলৰ মৃতদেহ নিজ গৃহ আহি পোৱাৰ পাছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় পৰিয়াল পৰিয়ালৰ এতিয়া ছোৱালীটোক বেলেগ ল'ৰাৰ লগত বিয়া হোৱা বুলি কৈ ফটো পঠাই দিছে আমাৰ ল'ৰাটোৰ লগত তৰ্ক বিতৰ্ক হৈছে প্ৰেমৰ বাবে এনেদৰে এজন যুৱকে আত্মহত্যা কৰা ঘটনাই সমগ্ৰ অঞ্চলটোতে সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়াৰ বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট হাজত ডাক্তৰৰ পিঠিত উকিল বিদ্যুতৰ খুঁটাত বান্ধি মৰমৰ ডাক্তৰক ৰাইজে দিলে উত্তম মধ্যম চৰ গুৰ লাছ একোৱে বাদ পৰা নাই তাৰ মাজতে আকৌ কোনোৱে পিন্ধালে চেণ্ডেলৰ মালা কিন্তু কিহৰ বাবে ৰাইজৰ ৰোষত পৰিবলগীয়া হ'ল ডাক্তৰ চাওক অপৰাধ নামৰ এই ৰিপৰ্ট ডাক্তৰৰ পিঠিত উকিল অকলশৰীয়া শিশুক যৌন নিৰ্যাতন চলাইছিল এই ডাক্তৰে কোনো চিকিৎসালয়ৰ ডিগ্ৰীধাৰী ডাক্তৰ নহয় এওঁ সকলোৱে মৰমতহে মতা নাম ডাক্তৰ ঘৰত কোনো নথকাৰ সুযোগত এটি শিশুক যৌন নিৰ্যাতন চলাইছিল এইটো লম্পট ডাক্তৰে আৰু তাৰ পিছৰ দৃশ্য এয়া বিদ্যুতৰ খুঁটাত বান্ধি উত্তম মধ্যম সোধাই চেণ্ডেলৰ মালা পিন্ধালে উত্তেজিত ৰাইজে হাজোৰ সৌৰামুৰিত সংঘটিত হ'ল এই জঘন্য ঘটনা ছাগলীক ঘাঁহ খোৱাৰ চলেৰে আহি এটা ঘৰত প্ৰৱেশ কৰিছিল লম্পট ডাক্তৰ ওৰফে চাহাবুদ্দিন আলীয়ে
সেই সময়ত ঘৰত অকলে আছিল সাত বছৰীয়া শিশুটি। পিতৃ মাতৃ নথকাৰ সুযোগত শিশুটিৰ ওপৰত যৌন নিৰ্যাতন চলাই নৰপিশাচটোৱে। শিশুটিৰ চিঞৰ শুনি ঘটনাস্থলীত উপস্থিত হোৱা স্থানীয় লোকে হাতে বিদ্যুতৰ খুঁটাত বান্ধি লপাথপা দিয়ে খুব ধৰাইছে। অৱশেষত ঘটনাস্থলীত পয়া আৰক্ষী উপস্থিত হৈ উত্তেজিত ৰাইজৰ কবলৰ পৰা লম্পটটোক উদ্ধাৰ কৰি থানালৈ লৈ যায়। হাজুৰ পৰা ধীৰাজ দাস, News18 অসম নৰ্থ ইষ্ট। এবাৰ ৰঙিয়াত কুলাংগাৰ পুত্ৰৰ নিৰ্যাতনৰ বলি হ'ল এগৰাকী বৃদ্ধ। শাৰীৰিক মানসিক নিৰ্যাতন চলাই বৃদ্ধ পিতৃক ঘৰৰ পৰা খেদিলে কুলাংগাৰ পুত্ৰ বলে নাথে। পুত্ৰ বোৱাৰীৰ অকথ্য নিৰ্যাতনৰ বলি হৈ পদপথত জীৱনৰ বিয়লি বেলা অতিবাহিত কৰিছে দুৰ্ভগীয়া পিতৃগৰাকীয়ে। এগৰাকী এলাগি অসহায় দুৰ্ভগীয়া বৃদ্ধ কেতিয়াবা যদি আশ্ৰয় লৈছে গছৰ তলত, কেতিয়াবা আকৌ আশ্ৰয় লৈছে ৰঙিয়াৰ উৰণীয়া সেতুৰ তলত, কেতিয়াবা ৰেলৱে ষ্টেচনত। বাক্সাৰ গোৰেশ্বৰৰ নাওকাটা বৰফুলাম গাঁৱৰ ধৰ্মেশ্বৰ নাথৰ নিষ্ঠুৰ বাস্তৱ, কুলাংগাৰ পুত্ৰৰ অমানৱীয় কাণ্ড, সম্পত্তিৰ লোভত বৃদ্ধ পিতৃক এলাগী কৰি নিৰ্যাতন, কুলাংগাৰ পুত্ৰ বলেন নাথ আৰু বোৱাৰীয়ে বৃদ্ধ পিতৃ ধৰ্মেশ্বৰ নাথক মানসিক অত্যাচাৰ কৰাই নহয় শাৰীৰিকভাৱেও আক্ৰমণ কৰি আহিছে। ইমানতে ক্ষান্ত নাথাকি এমাহ পূৰ্বে পিতৃক নিজ পুত্ৰই মাৰ ধৰ কৰি ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। এই নিষ্ঠুৰ বাস্তৱৰ ক্ষণ গণি গণিয়েই দিন অতিবাহিত কৰিছে অসহায় বৃদ্ধ পিতৃয়ে। শুকুৰবাৰে ৰঙিয়াৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ কাষত থকা গছ এডালৰ তলত অৰ্ধচেতন অৱস্থাত পৰি আছিল বয়োজ্যেষ্ঠ লোকজন। তেনে অৱস্থাত গৰীয়া যুৱ ছাত্ৰ পৰিষদৰ উপসভাপতি আজিজুৰ ৰহমানে সম্প্ৰীতি তথা মানৱতাৰ নিদৰ্শন দাঙি ধৰি ৰঙিয়া মডেল হাস্পতাললৈ নি চিকিৎসাৰ ব্যৱস্থা কৰে লোকজনক। কেইবাদিনো লঘোণে থকা বৃদ্ধজনক যোগান ধৰে আহাৰ। 80 বছৰীয়া বৃদ্ধগৰাকীক কুলাংগাৰ পুত্ৰই কৰা অত্যাচাৰৰ ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিব বুলি সংবাদ মাধ্যমৰ আগত মন্তব্য কৰে ছাত্ৰ নেতাগৰাকীয়ে। আমি তেওঁক আমি মই নিজে ইয়াতে ৰঙিয়া আদৰ্শ হস্পিতালত আনি চিকিৎসা কৰিলোঁ আৰু এতিয়া আমি ৰঙিয়া থানাৰ জৰিয়তে আমি তেওঁক ঘৰত থৈ অহাৰ ব্যৱস্থা কৰোঁ। এফালে কুলাংগাৰ পুত্ৰৰ মানৱতাক চূড়ান্ত অপমান, আনফালে ছাত্ৰ নেতাজনৰ বদান্যতাক ৰঙিয়াৰ ৰাইজে কৰিছে ভূয়সী প্ৰশংসা। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, News18 অসম নৰ্থ ইষ্ট। এজন যুৱকৰ মৃতদেহ বিচাৰি লক্ষীমপুৰত উত্তাল প্ৰতিবাদ ৰাইজৰ। শ শ প্ৰতিবাদকাৰীৰ সৈতে পুত্ৰৰ হত্যাৰ ন্যায় বিচাৰি ৰাজপথত বাগৰি বাগৰি কান্দি প্ৰতিবাদ কৰিলে এগৰাকী মাতৃয়েও। ৰাজপথত বাগৰি বাগৰি কান্দিছে এগৰাকী মাতৃয়ে। মাতৃগৰাকীক লাগে নিজ পুত্ৰৰ হত্যাৰ বিচাৰ, পুত্ৰৰ মৃতদেহ বিচাৰি মাতৃৰ হিয়া ভগা কান্দো। যোৱা 14 জুলাইত অৰুণাচলৰ কলৰিয়াঙত ব্যৱসায়ী আনাৰুল ইছলামক 3 অৰুণাচলী দুৰ্বৃত্তই অপহৰণ কৰি হত্যা কৰিছিল। আজি পৰ্যন্ত মৃতদেহ পৰিয়ালক চমজাই দিয়া নাই অৰুণাচলৰ প্ৰশাসনে। মৃতকৰ পৰিয়াললৈ আগবঢ়োৱা নাই কোনো ধৰণৰ ক্ষতিপূৰণ। 3 দুৰ্বৃত্তই আৰক্ষীৰ আগত সকলো স্বীকাৰ কৰাৰ পিছতো গ্ৰহণ কৰা নাই যথোচিত ব্যৱস্থা। শুকুৰবাৰে দ্বিতীয়বাৰৰ বাবে হাৰমতীত কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, আমচু আৰু কেইবাটাও দল সংগঠনে হাৰমতীৰ পৰা অৰুণাচলৰ 2 মুখ সংযোগী পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। এই প্ৰতিবাদৰ সময়তেই পথৰ ওপৰত বাগৰি বাগৰি কান্দি পুত্ৰহকত ভাগি পৰিল মাতৃগৰাকী। আনাৰুল ইছলামৰ ডেড বডি অসমত ঘূৰাই দিব লাগে। আনাৰুল ইছলামে পৰিয়ালে সিহঁত কলৰিঙত দোকান কৰি খাইছিলে, তাতে পাই 20 লাখ টকাৰ প্ৰসাদী বস্তু পানী পেলাই থৈ আছে, সেইখিনি ঘূৰাই দিব লাগে। 3 নম্বৰ কথা হৈছে, হ্যাঁ, আনাৰুল ইছলামক যে মাৰিছে তাৰ বাবে 20 লাখ টকা ক্ষতিপূৰণ লাগে। প্ৰতিবাদকাৰীৰ দাবী, মৃতদেহ পৰিয়ালক চমজাই দি ক্ষতিপূৰণ দিয়ক অৰুণাচল চৰকাৰে। দাবীটোতো যদি অতি সোনকালে অৰুণাচল চৰকাৰে মানি নলয়, তেতিয়াহ'লে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু বিভিন্ন দল সংগঠন আৰু ৰাইজৰ সহযোগত অনাগত দিনত আমি ভয়াৱহ আন্দোলন কৰিম। এগৰাকী মাতৃৰ এই হৃদয় বিদাৰক প্ৰতিবাদে স্পৰ্শ কৰিছে সকলোৰে হৃদয়। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, News18 অসম নৰ্থ ইষ্ট।
হুজে প্রান্তে প্রান্তে ইতিয়া জুয়ারির টিঘিল খিলনি এবার জুয়ারির আক্রমণত গুরুতরভাবে আহত হল তিনিজন লোক এজোপা গছ কটা কেন্দ্র করে সূত্রপাত হয়েছিল ঘটনার বন বিভাগক গছ কটার খবর দিয়ার বাবে একুশ জনীয় জুয়ারির টার্গেট হল শরীফ খান মুনমির মুস্তাফা আহমেদ নামর তিনিজন লোক নাই বাটপথ নাই বিদ্যালয় কিংবা চিকিৎসালয় আছে কেবল লাখটকীয়া জুয়ার আড্ডা হুজাইৰ সর্বত্র এতিয়া জুয়ারির টিখিল খিলনি শহর নগরের লগতে বনাঞ্চলতো জুয়ারির ঘাটি মুরাছাৰ থানার অন্তর্গত কৃষিপাম নিগমের বনাঞ্চলত ঘাটি পতা এনে জুয়ারির আক্রমণতে মুমূর্ষু অবস্থাত উদ্ধার হল তিনিজন লোকর এজোপা গছ কটাক কেন্দ্র করে সূত্রপাত হল ঘটনার গছজোপার তলতে চলে লাখটকীয়া জুয়ার আড্ডা জুয়াত হরা জুয়ারির দলে বনাঞ্চলের গছ কাটি ধন মোকলাই পুনের খেলে জুয়া এনে বেপরুয়া জুয়ারিয়ে কাটি পেলালে অঞ্চলটির কেবাজোপাও মূল্যবান গছ বন বিভাগক গছ কটার খবর দিয়ার বাবেই একুশ জনীয় জুয়ারির টার্গেট হল শরীফ খান মুনমির আর মুস্তাফা আহমেদ একটা শিমলু গছ আছে নদীর কানত এইখানে সিহতে বসি জুয়ারি পার্টি লো জুয়া খেলে থাকে আর শিমলু গছটা সিহতে কাটি দিলে কাটি দিয়ার পিছত মোর সরু ভাইটি মোহাম্মদ শরীফউদ্দিন খানে ডবকা লেঞ্জত খবর দিয়ে খবর দিয়ার পিছত ডবকার পরা ফরেস্টর মানুষ গই গছটো সিজ করে পরিয়ালর এজাহারর পাছতে মোরাজার আরক্ষী গ্রেপ্তার করিলে হাফিজউদ্দিন আর তৈয়ব আলী নামর দুই অভিযুক্ত কিন্তু উনৈশটা পলাতক অভিযুক্তই বিপথে পরিচালিত করার চেষ্টা করেছে আরক্ষী নিজে নিজের ঘর জ্বলাই সকল অভিযোগ জাপি দিয়ার চেষ্টা করেছে ভুক্তভোগীর উপর এই কেসটো গাব দিবর কারণে তেওঁলোকে নিজে নিজে ঘর সর জ্বলাই জুয়ারিবিলাকে ঘর সর জ্বলাই আমার উপর নানান ধরনের অত্যাচার করিবর কারণে তেওঁলোকে থানাত গোচর দিয়ে আছে সম্প্রতি হুজাইর হামদ শরীফ খান চিকিৎসাধীন হয়ে থাকার বিপরীতে গুয়াহাটির দুখন ব্যক্তিগত চিকিৎসালয়ত মৃত্যুর সঙ্গে যুঁজি আছে মুনমির আর মুস্তাফা আহমেদে সাংবাদিকর ক্যামেরারপর চোরর দলে পলায়ন করা হুজাই জেলার জুয়ারিয়ে সংঘটিত করা এই ঘটনাই সৃষ্টি করেছে চাঞ্চল্যর দবকার পর আব্দুল হাকিম নিউজ এইটিন অসম নর্থ ইস্ট ধোয়াচাঙত পর্যটন উন্নয়নের আসনি পবিতরাত আজিও সম্পূর্ণ নহল পর্যটন বিভাগের লাখটকীয়া আসনির আলহী ঘর পর্যটন বিভাগের লাখটকীয়া আসনির উপর এতিয়া একাংশ বিজেপি নেতার হেন চকু বিতর্কত আলহী ঘর আজি সম্পূর্ণ নহল আলহী ঘর ধোয়াচাঙত পর্যটন উন্নয়নের হোমস্টের আসনি পবিতরাত পর্যটন বিভাগের স্বজন্তু সন্নীতি এই অভিযোগ আমার নহয় পবিতরা রাইজর গুরুতর অভিযোগ এয়া রাজ্যের পর্যটন বিভাগে পর্যটনস্থলীর উন্নয়নের বাবে 2017 চনতেই হাতত লৈছিল আলহী ঘর নামেরে এক হোমস্টের আসনি কিন্তু পর্যটন বিভাগের এই হোমস্টের আসনি এতিয়া ধোঁয়াচাঙত তুলিছে মন্ত্রীর আশিক পুষ্টই কিয়নো পর্যটন বিভাগের লাখটকীয়া আসনির হিতাধিকারী কেবল বিজেপির নেতা শুভেৰে কওঁ যে অন্তত আমাৰ পবিতৰক কেন্দ্ৰ কৰি যি চাৰিগৰাকী ব্যক্তিক এই আটাইকেইগৰাকী ব্যক্তিয়ে হৈছে ৰাজনৈতিক তেওঁলোকে পৰ্যটনৰ লগত কোনো প্ৰকাৰে কোনোদিনে জড়িত হোৱা নাছিল তেওঁলোকক দেখা নাই যে পৰ্যটনৰ দুখ বিকাশৰ কাৰণে তেওঁলোকে কিবা এটা পবিতৰা বা এই মায়ংখনত কৰিছে তথাপি তেওঁলোকে কি কাৰণত পালে ৰাজ্যৰ বিভিন্ন পৰ্যটনস্থলীৰ সমান্তৰালকৈ পবিতৰাটো প্ৰদান কৰিছিল চাৰিটাকৈ আলহী ঘৰ প্রতিটি ঘরের বাবদ প্রদান করা হয়েছিল আঠরপুরা 10 লাখ টাকা কিন্তু এই টাকার উপর চকু পড়িল একাংশ বিজেপি নেতার মন্ত্রীর হুঁয়ে বাঁয়ে ঘুরা এই নেতাসকলে লাভ করিলে আসনির ধনরাশি যার ফলত আজিও আরম্ভ নহল আলহী ঘর মন করবলিয়া যে পবিতরাত এই আসনির সুবিধা লাভ করা প্রতিজনে পর্যটনের ক্ষেত্র জড়িত নহয় আলহী ঘরের হিতাধিকারীসকল হয়েছে ক্রমে ঋজুমণি মালাকার ফুনু দেবী বন্দনা বিষয়া আর মুকেশ শইকীয়া ইয়ারে আটাইকেইগৰাকীয়ে হৈছে বিজেপি কর্মী তেওঁলোকৰ সেই ঘৰকেইটা হয়তো আলহী ঘৰ নিজৰ আলহী অতিথি থকা ঘৰ হ'ব নহ'লে ৰান্ধনি ঘৰ হ'ব বা তেওঁলোকৰ নিজৰ নিজৰ ড্ৰয়িং ৰুম হ'ব তাৰ বাহিৰে পৰ্যটনৰ সৈতে জড়িত কোনো ধৰণৰ কাম কাজ যে সেই ঘৰকেইটাত নঘটে সেইটো আমি মায়ংবাসী ৰাইজে আৰু সচেতন ৰাইজে আমি অনুমান কৰিছোঁ দুবছৰ উকলি যোৱাৰ পিছতো সম্পূৰ্ণ নহ'ল চাৰিটাকৈ আলহী ঘৰ গোটেইখিনিয়ে হৈছে কিন্তু কথা হ'ল কি
মোৰ পানী টেংকিটো বৰ্তমান আমি ষ্টাৰ্ট এইকেইদিনৰ ভিতৰতে আমি দি দিম আৰু এইখিনি হোৱাৰ পিছত আমি মুকলি কৰি দিম অক্টোবৰ আৰু নৱেম্বৰৰ ভিতৰত। বিশ্ব প্ৰসিদ্ধ পবিতৰক তথা মন্ত্ৰনগৰী মায়ঙক পৰ্যটকে ওচৰৰ পৰা জনাৰ এক সফল আঁচনি হ'লহেঁতেন এই আলহী ঘৰ হোমষ্টে, কিন্তু সেয়া হৈ নুঠিল। সচেতন ৰাইজৰ প্ৰশ্ন, কেৱল ৰাজনৈতিক সুবিধা লাভৰ বাবেই কিয় হৰাজ কৰা হ'ল ৰাজকোষৰ ধন, কেনেদৰে উন্নয়ন সাধন হ'ব পৰ্যটন ক্ষেত্ৰৰ। জাগিৰোডৰ পৰা অজয় পাল, নিউজ 18 অসম নৰ্থ ইষ্ট। জন্মাষ্টমীৰ দিনাই শিৱসাগৰত দুটাকৈ নামঘৰত চোৰে চলালে লুটপাট। গভাইত চোৰে লুটি নিলে দান পাত্ৰ, কাঁহৰ পাতি, ৰূপৰ ফুলিকে ধৰি বহুতো মূল্যৱান সামগ্ৰী। কেৱল ইমানেই নহয়, মণিকূটৰ ভিতৰত প্ৰৱেশ কৰি গুৰু আসনো লণ্ডভণ্ড কৰি থৈ যায় চোৰে। জন্মাষ্টমীৰ দিনাই দুটা নামঘৰত চুৰি কাণ্ড। দান পাত্ৰ, কাঁহৰ বাতি, ৰূপৰ ফুলি লুট লুটিয়াই থৈ গ'ল নামঘৰৰ গুৰু আসনো। জন্মাষ্টমীৰ দিনাও দুৰ্বৃত্তৰ কবলৰ পৰা ৰক্ষা নপৰিল দুটাকৈ ধৰ্মীয় অনুষ্ঠান। শিৱসাগৰৰ মেটেকা গাঁৱৰ হৰিমন্দিৰ আৰু মেটেকা বৰনামঘৰত লুটপাট চলালে চোৰৰ দলে। চোৰে লুটি নিলে নামঘৰৰ দান পাত্ৰ, কাঁহৰ বাতি, ৰূপৰ ফুলিৰ লগতে বহুমূল্যৱান সামগ্ৰী। ইমানেই নহয়, মণিকূটৰ ভিতৰত প্ৰৱেশ কৰি গুৰু আসনো লুটিয়াই থৈ যায় চোৰৰ দলে। দান পাত্ৰৰ টকা পইচা অলপ আছিলে, তাক নিলে লণ্ডভণ্ড কৰি থৈ গ'ল। চাৰিটা ভাঙিছে। পুৱা জন্মাষ্টমীৰ নাম প্ৰসংগৰ বাবে নামঘৰত ভকতসকল উপস্থিত হোৱাতহে পোহৰলৈ আহে চুৰিকাণ্ডৰ কথা। জন্মাষ্টমীৰ দিনাই নামঘৰত এনে কাণ্ড সংঘটিত হোৱাত মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হয় ভকত বৈষ্ণৱৰ। গোঁসাইৰ উপস্থিতিত নামঘৰত শুদ্ধিকৰণ কৰাৰ পাছত জন্মাষ্টমীৰ নাম প্ৰসংগ আৰম্ভ কৰে ভকতসকলে। দুইটা ভাগতে আমাৰ ইয়াত জন্মাষ্টমী উপলক্ষে নাম কীৰ্তন হ'ব, কিন্তু কথাটো হ'ল কি, এই প্ৰাক মুহূৰ্তত যিটো ঘটনা হৈ গ'ল সকলো ৰাইজ মৰ্মাহত হৈছে। ঘটনা সন্দৰ্ভত জয়সাগৰ থানাত এজাহাৰ দাখিল কৰিছে অঞ্চলটোৰ ৰাইজে। ইতিমধ্যে এজাহাৰৰ ভিত্তিত চোৰৰ সন্ধানত তদন্ত আৰম্ভ কৰিছে জয়সাগৰ আৰক্ষীয়ে। জন্মাষ্টমীৰ দিনাই দুটাকৈ নামঘৰত সংঘটিত হোৱা চুৰিকাণ্ডৰ ঘটনাই এতিয়া অঞ্চলটোত সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰহসনত পৰিণত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দুৰ্নীতি চিণ্ডিকেটৰ বিৰুদ্ধে শূন্য সহনশীল স্থিতি। উজনিৰ পৰা নামনিলৈ সৰ্বত্ৰ এতিয়া চুপাৰী চিণ্ডিকেট। জাতীয় সংগঠনে ধৰাই দিয়া নিষিদ্ধ বাৰ্মী চুপাৰী ভৰ্তি ট্ৰাক তদন্ত নকৰাকৈয়ে এৰি দিছে আৰক্ষীয়ে। একে সময়তে ৰাজ্যৰ চিণ্ডিকেটক লৈ শুকুৰবাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য আৰক্ষী সঞ্চালক প্ৰধানৰো। চিণ্ডিকেটৰ বিৰুদ্ধে শূন্য সহনশীলতা, এয়া যেন এতিয়া শুনিবলৈ ভাল লগা এক শ্লোগান। শাসকীয় দলৰ নেতা পালি নেতা, মন্ত্ৰী বিধায়কৰ মুখত সভায় সমিতিয়ে আখৈ ফুটাদি ফুটে এইকেইটা শব্দ, পিছে বাস্তৱত আকৌ ওলোটা ছবি। সঁচাকৈয়ে এয়া এতিয়া শুনিবলৈ ভাল লগা এক শ্লোগানহে, কিন্তু কেনেকৈ? বঙাইগাঁও জিলাৰ অভয়াপুৰীত ৰাজপথত সন্দেহজনক অৱস্থাত আছিল বাৰ্মিজ চুপাৰী ভৰ্তি তিনি ঘণ্টা। নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ পিছত চুপাৰী ভৰ্তি ট্ৰাক তিনিখন থানালৈ নিছিল আৰক্ষীয়ে, পিছে থানালৈ নিয়ে দায়িত্ব সামৰিলে আৰক্ষীয়ে। তিনিদিন থাকিল থানাতেই, তাৰপিছত ৰহস্যজনকভাৱে আৰক্ষীয়ে মোকলাই দিলে ট্ৰাককেইখন। খুলিয়েই নাচালে ট্ৰাককেইখনৰ ত্ৰিপাল। ৰাজপথত ট্ৰাককেইখন এৰি থৈ সন্ধানহীন হৈ থকা চালক হেণ্ডিমেনে কেইদিনমানৰ পিছত আনি দিলে চুপাৰীৰ চালান। সন্দেহজনক এই চালান চাই আৰক্ষীয়ে এৰি দিলে ট্ৰাককেইখন। সামান্যতমো তদন্ত নকৰাকৈ এইদৰে ট্ৰাককেইখন এৰি দিয়াত আৰক্ষীৰ বিৰুদ্ধে ক্ষোভ স্থানীয় দল সংগঠনৰ। সমগ্ৰ বিষয়টোক লৈ এক উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী কৰিছে স্থানীয় কেইবাটাও দল সংগঠনে। চুপাৰী ভৰ্তি ট্ৰাককেইখন বঙাইগাঁও প্ৰশাসনে এতিয়ালৈকে কোনো তালাচী নচলালে। ইয়াৰ লগতে আমি সন্দেহ কৰিছোঁ ইয়াতে বিভিন্ন ধৰণৰ ৰাজনৈতিক দল জড়িত হৈ আছে আৰু লগতে প্ৰশাসন বিভাগ জড়িত হৈ আছে। অনতিবলমে এই চুপাৰী ভৰ্তি ট্ৰাককেইখন ক'ৰ পৰা আহিছে ইয়াত তালাচী কৰিব লাগে। এয়া জালুকবাৰীৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দৃশ্য। তিনিদিন ধৰি ৰাজপথত 27খন বাৰ্মিজ চুপাৰী ভৰ্তি ট্ৰাক মহানগৰ আৰক্ষীয়ে জব্দ কৰাৰ পিছত আৰম্ভ হৈছে তদন্ত। কৰ আৰু পৰিবহণ সংক্ৰান্তীয় খেলিমেলি পৰীক্ষাৰ বাবে ট্ৰাককেইখন ইতিমধ্যে সংশ্লিষ্ট বিভাগক চমজাই দিয়া বুলি জানিবলৈ দিছে আৰক্ষী সঞ্চালক প্ৰধান কুলধৰ শইকীয়াই।
এডিশ্যনেল ডিজিপি এছ টি এফক আমি যিবিলাক সংবাদ মাধ্যমত কথা ওলাইছে এনেকুৱা ধৰণৰ কথাবিলাকো আমাৰ তদন্ত কৰি চাব দিয়া হৈছে। আমি এটা কথা ঠিক যে কোনো ধৰণৰ অবৈধ ব্যৱসায় যাতে হ'ব নোৱাৰে এই সম্পৰ্কত আমি বিভিন্ন পদক্ষেপ লৈছোঁ আৰু আটাইকে কৈছোঁ যে এনেকুৱা ধৰণে পদক্ষেপ ল'ব লাগে। ইফালে অসমবংগ সীমান্তৰ ছাগলীয়াটো আৰক্ষীয়ে বৃহস্পতিবাৰে নিশা জব্দ কৰিছে এখন চুপাৰী ট্ৰাক। এনেকৈয়ে এতিয়া উজনিৰ পৰা নামনিলৈ চলিছে চুপাৰীৰ বিশাল চিণ্ডিকেট। একে সময়তে চলি আছে চৰকাৰৰ শ্লোগান চিণ্ডিকেটৰ বিৰুদ্ধে শূন্য সহনীলতা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। বলাৎকাৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ে কঠোৰ আইন প্ৰৱৰ্তন কৰাৰ পাছতো দেশত সংঘটিত হৈ আহিছে জঘন্য ঘটনা। ৰাজ্যৰ কেইবাটাও প্ৰান্তত চকলেটৰ প্ৰলোভন দি ফুলকমলীয়া শিশুক ধৰ্ষণ লম্পট যুৱক তথা আত্মীয়ৰ দুই নৰপিশাচক কৰায়ত্ত কৰি উত্তম মধ্যম সোধালে স্থানীয় ৰাইজে। চকলেটৰ প্ৰলোভনেৰে ফুলকমলীয়া শিশুক ধৰ্ষণ, সংকটজনক অৱস্থাত ঘন অৰণ্যত উদ্ধাৰ শিশুটি। ঘটনার স্থান ধুবুরী কোকরাঝার সীমান্তর থুরিয়া পাহাড়। দ্বিতীয়ত ঘটনা সংঘটিত হল বরপেটার ভেল্লাত। চকলেটর প্রলোভন দিয়ে এটি সাত বছরিয়া কন্যা শিশুক বলাৎকার এটা নরপিশাচর। মুমূর্ষু অবস্থাত ঘন জঙ্গলের মাজত উদ্ধার শিশুটি। এই জঘন্য ঘটনা সংঘটিত হল ধুবুরী কোকরাঝার সীমান্তর থুরিয়া পাহাড়ত। ধুবুরী কোকরাঝার সীমান্তত থুরিয়া পাহাড় গাঁৱৰ যোৱা সন্ধিয়াৰ এই ঘটনাই কিন্তু জোকাৰি গৈছে সমগ্র অঞ্চলক। পাখণ্ড যি পাখণ্ডই আসলে এই এনেধরনের একটা অসভ্য আচরণ করেছে বা এনেধরনের একটা অসভ্য কাম করেছে, রাইজে বিরাইজে বিচাৰিছে তার দৃষ্টান্তমূলক শাস্তি হোক আর ফাস্ট ট্রেক আদালতের জড়িয়ে ফাঁসির ব্যবস্থা করক। শিশুটির কান্দনের শব্দ শুনে ঘটনাস্থলীত স্থানীয় লোক উপস্থিত হয়ে শিশুটিক উদ্ধার করে প্রেরণ করে চিকিৎসালয়। এই ঘটনার পাছতে নরপিকা সামিউল হকক আটক করে উত্তম মধ্যম সোধায় উত্তেজিত রাইজে। বর্তমান সংকটজনক অবস্থাত উন্নত চিকিৎসার বাবে গুয়াহাটীলৈ প্রেরণ করে শিশুটিক। নরাধম সামিউলক ফাস্ট ট্রেক আদালতের জড়িয়ে ফাঁসির দাবি জানাইছে স্থানীয় রাইজে। সামিউলর হক নাগর যুবক এজনে কালি বিয়া খাবলে আহি আমার এই অঞ্চলেরে কনমানি ফুলকুমলিয়া শিশু এটিক মানে ফুসলাই নি বিস্কুট কিনি দিয়ার নামত জঙ্গললৈ গৈ মানে যি মানে ধর্ষণ বা নির্যাতনের ঘটনা সংঘটিত করলে তাক আমি তীব্র ভাষায় গরিহণা দিছো। জেলা প্রশাসন তথা সরকারে এক দৃষ্টান্তমূলক পদক্ষেপে ফাস্ট ট্রেক আদালতের জড়িয়ে মানে সশ্রম কারণদণ্ড দৃষ্টান্তমূলক শাস্তি হবল। ইফালে বরপেটার ভেল্লার সমীপর খারুয়াপাড়াতো চকলেটর প্রলোভন দেখুয়ে সম্পর্কীয় ভিনিয়েকে ধর্ষণ করে এজনী কনমানিক। তাঁতিকুচির নিজের ঘরলৈ নি সাত বছরিয়া কন্যা শিশুটিক ধর্ষণ করেছিল এই দম্পত নবীবর দেওয়ানে। পরিয়ালের এজাহারের ভিত্তিত বরপেটা আরক্ষীয়ে গ্রেপ্তার করেছেন ধর্ষণকারী নবীরক। ধুবুরীর পৰা জ্যোতির্ময় চক্রবর্তী আর বরপেটার পৰা নিরঞ্জন দাস, নিউজ 18 অসম নর্থ ইষ্ট।